লাগিলে আপুনি মানুহক যিমানে সহায় নকৰক কিয় কেতিয়াও আপোনাৰ নিজৰ হ'ব নোৱাৰে। বহুত অসহায় কৰি দিয়ে সেইটো দুখ যিটো বিনা কাৰণত পোৱা যায়। এইটোতো সঁচা কথা, হাঁহি থকা মুখখনৰ আঁৰত কিমান দুখ লুকাই আছে কোনো নাজানে। পৃথিৱীখন বহুত বেলেগ, আজীৱনৰ আশা দি খন্তেকতে এৰি যায়। জীৱনত মই সেইকাৰণে সুখত আছোঁ, আজিলৈকে ভাল পোৱাৰ বাহিৰে প্ৰবঞ্চনা বা মিছা আশা দিয়া নাই। তুমিতো মোৰ পিছত লগ হৈছিলা, কিন্তু তোমাতকৈ আগতেও মই অকলশৰীয়া আছিলোঁ। যিজন মানুহৰ সঁচা কথা কোৱাৰ অভ্যাস হৈ যায়, মানুহে তেওঁক বেয়া চকুৰে চায়। কিবাটো কথা আছিল তোমাৰ, কেতিয়াও নাকান্দা আৰু আজি তেওঁক কন্দুৱালে। পৰিয়াল অকল লগত থকাটোৱে নহয়, মৰম সন্মান আৰু ইজ্জতৰ পৰাও হয়। যেতিয়া আনক বুজোৱাত অসুবিধা হৈ যায়, তেতিয়া নিজক বুজোৱাটোহে বেছি আৰামদায়ক হয়। সেইজন মানুহক কেতিয়াও নাপাহৰিবা যি আপোনাৰ বেয়া দিনতো আপোনাৰ লগত আছিল। ভাগ্য আৰু সময় যেতিয়া বেয়া চলে, তেতিয়া পৰিস্থিতিৰ কথাও শুনিবলগীয়া হয় যি আমাৰ আগত একো মহত্ব নাৰাখে। কেতিয়াবা আনৰ কথাত ইমান ঘৃণা নালাগে যিমান প্ৰেমে ঘৃণা উপচায়। সেইজন মানুহ জীৱনত কেতিয়াও নাহে যি সহ্য কৰিব জানে। মই সকলো বস্তুৰ হিচাপ ৰাখি থোৱা আছে, মাত্ৰ সঠিক সময়লৈহে ৰখি আছোঁ। য'ত প্ৰেম হয় তাত অভিমানো হয়, কিন্তু ঘৃণা কেতিয়াও নকৰে। সেইজন ব্যক্তি সকলোতকৈ ভয়ানক হৈ যায় যি সকলো সমস্যাতে মনে মনে থাকিব শিকে। কেতিয়াবা মিছা ইমানেই ডাঙৰ হৈ যায় যে সঁচা কথাকো সৰু কৰি পেলায়। কেতিয়াও মানুহক মনত আঘাত লগাকৈ নক'বা, কাৰণ সময়টো পাৰ হৈ যায় কিন্তু মনত থাকি যায়। যদি ভিডিঅ' ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, যদি চেনেলটোলৈ নতুন আহিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ।